আজি এই ভিডিঅ'টো আমাৰ নিবনুৱা বন্ধু বান্ধৱীসকলৰ বাবে খুবেই ইম্পৰ্টেণ্ট কাৰণ এই ভিডিঅ'টোত আমি আলোচনা কৰিব বিচাৰিছোঁ অসম চৰকাৰৰ এটা চৰকাৰী চাকৰিৰ নটিফিকেশ্যনৰ ওপৰত পি এন আৰ ডি ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টিৰ ওপৰত আলোচনা কৰিম পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত আপোনালোকৰ যি পদ মুকলি হৈছে ইয়াৰ ওপৰত বিজ্ঞাপন দিছে গতিকে বিজ্ঞাপনটোত আলোচনা কৰিম যে শিক্ষাগত অৰ্হতা কেনেকুৱা কেনেকৈ আবেদন কৰিব লাগিব আবেদনৰ মাচুল কিমান সকলোবিলাকৰ কথাই আলোচনা কৰিম আশা কৰিম আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে উপকৃত হ'ব নমস্কাৰ ইবাটাল ইউটিউব চেনেলৰ এটা ফেচ ভিডিঅ'লৈকে মই জয়পুৰলৈ সকলোকে স্বাগতম জনাইছোঁ ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ আপোনালোকে নিশ্চয় ছ এই কথাটোৰ লগত অৱগত যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ তথা গুৰুত্বপূৰ্ণ ভিডিঅ'বিলাক লৈ থাকোঁ গতিকে এতিয়া আহকচোন যে আমি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক এইটো হৈছে আপোনালোকৰ পি এন আৰ ডিৰ এডভাৰ্টাইজমেণ্ট ইয়াত মূল মূল কথা এইখিনিয়ে কোৱা হৈছে যে যি আপোনালোকৰ অনলাইন প্ৰক্ৰিয়া আছে অনলাইন প্ৰক্ৰিয়া সাতাইছ জানুৱাৰীৰ তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু ইয়াৰ লাষ্ট ডেট হৈছে আপোনালোকৰ দহ ফেব্ৰুৱাৰী গতিকে ইয়াৰ ওপৰত মই আজিয়ে গধূলিলৈকে এটা ভিডিঅ' দিবৰ বাবে চেষ্টা কৰিম যে কেনেকৈ অনলাইন আবেদন কৰিব লাগিব ইয়াতে মই আপোনালোকক আকৌ এটা কথা জনাবলৈ বিচাৰিছোঁ যে ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ নালাগে অৰ্থাৎ ইয়াত আপোনালোকৰ কোনো ধৰণৰ ফি নাই মাচুল নাই অনলাইন কৰাৰ বাবে ইয়াত চাওক আপোনালোকৰ যি হেডকোৱাৰ্টাৰ আছে অৰ্থাৎ কমিশ্যনাৰেট অফ পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট এছাম ইয়াৰ যি হেডকোৱাৰ্টাৰ আছে ইয়াত সাতাইছটা পোষ্ট আছে ইয়াৰ যি চি মেট্ৰিক্ছ আছে মেট্ৰিক্ছটো মই আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰোঁনে মেট্ৰিক্ছ মানে যে ক'ত কিমানটা চিট আছে এই যি এডভাৰ্টাইজমেণ্টটো আছে এইটো যদি আপোনালোকে বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সত টেলিগ্ৰাম গ্ৰুপ এটা লিংক পাব তাত এড হ'ব মই তাত এই যি এডভাৰটাইজমেণ্ট আছে তাত মই এইটো প্ৰভাইড কৰি থৈ দিম তাৰপাছত এইটো হৈছে আপোনালোকৰ জিলা ভিত্তিক অৰ্থাৎ ইয়াত আপোনালোকৰ হেড কোৱাৰ্টাৰত সাতাইছটা পোষ্ট আছে আৰু যি জিলাভিত্তিক আছে জিলা ভিত্তিকত আপোনালোকৰ পষ্ট আছে তিনিশ পঞ্চাছটা এতিয়া আপোনালোকৰ সৰ্বমুঠ পোষ্ট হ'ল এইটোত সাতাইছটা আছে ইয়াত আছে তিনিশ পঞ্চাছটা অৰ্থাৎ থ্ৰী ছেভেণ্টি চেভেনটা পদ আপোনালোকৰ খালী হৈছে ইয়াত আপোনালোকৰ ডিষ্ট্ৰিক্ট ৱাইজ ক'ত কেনেকৈ প'ষ্ট আছে কিমান প্ৰস্তুত আছে সেইটো ইয়াত দি দিছে আপোনালোকে চাই ল'ব বিচাৰে যদি বিচাৰে তেতিয়াহ'লে চাই ল'ব পাৰে চু এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ওপৰত ইয়াত কোৱা হৈছে যে নেশ্যনেলিটিৰ ক্ষেত্ৰত মানুহজন ভাৰতীয় হ'ব লাগিব আৰু সাধাৰণতে অসমৰ বাসিন্দা হ'ব লাগিব তাৰপিছত তেখেতৰ এমপ্লয়মেণ্ট এক্সেঞ্জত নাম ঢাকিব লাগিব এইজ আপোনালোকৰ চল্লিছৰ পৰা ওঠৰ বছৰৰ ভিতৰত হ'ব লাগিব এক জানুৱাৰী দুহেজাৰ একৈছলৈকে কিন্তু পাঁচ বছৰ আপোনালোকৰ এছ চি এছ টি আৰু আপোনালোকৰ তিনি বছৰ অ' বি চি এম অ' বি চিৰ বাবে আৰু দহ বছৰ ফিজিকেলি হেণ্ডিকেপসকলৰ বাবে ৰিলেক্সেশ্যন আছে অৰ্থাৎ ইয়াত কোৱা হৈছে এমপ্লয়মেণ্ট এক্সেঞ্জত নামটো ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব তাৰপিছত ই ডব্লিউ এচৰ কটাও আছে এইচ এছ এল চি আপোনালোকৰ পাছ কৰা হ'ব লাগিব তাৰপিছত কেনেকৈ অনলাইন কৰিব লাগে কেনেকৈ এপ্লাই কৰিব লাগিব কেনেকৈ আবেদন কৰিব লাগিব ইয়াৰ বিষয়ে যদি মই ক'ব যাওঁ তেতিয়াহ'লে ইয়াত লিখিছে যে এজন কেণ্ডিডেটে অনলি এটা ভেকেণ্ট পষ্টৰ বাবেহে আবেদন কৰিব পাৰিব আৰু যদিহে এটাতকৈ অধিক এপ্লিকেশ্যন কৰে বা মোৰ দেন ওৱান ডিষ্ট্ৰিকত এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকৰ গোটেইবিলাক ফৰ্ম ৰিজেক্ট হ'ব তাৰপিছত ইয়াত কৈছে যে যদিহে আপোনালোকে এপইণ্টমেণ্ট পায় এপইণ্টমেণ্ট ভোৱাৰ পিছত আপোনালোকৰ ট্ৰেঞ্চফাৰ কৰিব পাৰে বাকী ইয়াত আপোনালোকৰ পাছপৰ্ট চাইজৰ ফটোৰ কথা কোৱা হৈছে এইবিলাক আপোনালোকে জানেই গতিকে এইবিলাকৰ কথা আপোনালোকৰ লগত আলোচনা কৰিব বিচৰা নাই ডকুমেণ্টছ কি কি লাগিব সেইটোহে মই আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰিছোঁ প্ৰথমতে আপোনালোকৰ এইচ এছ এল চিৰ যি এডমিট কাৰ্ড আছে এডমিট কাৰ্ডটো লাগিব নহ'লে বাৰ্থ চাৰ্টিফিকেট দিলেও হ'ব তাৰপিছত আপোনালোকৰ অ' বি চি এম অ' বি চি এছ চি এছ টি পি এছ টি হিল এইবিলাক আছে যদি এনেকুৱা কিবা চাৰ্টিফিকেট আছে যদি সেই চাৰ্টিফিকেটবিলাক আপোনালোকে আপলোড কৰিব লাগিব আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জৰ যি ৰেজিষ্ট্ৰেশ্যন কাৰ্ড আছে সেই ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন আপলোড কৰিব লাগিব তাৰপিছত আপোনালোকৰ যদি ডিজিবিলিটি চাৰ্টিফিকেট আছে সেইটো আপলোড কৰিব লাগিব ই ডাব্লিউ এছ চাৰ্টিফিকেটখন লাগিব তাৰপিছত গতিকে কেনেকৈ কি চিলেকশ্যন কৰা হ'ব ইয়াৰ ওপৰত মই আলোচনা কৰি আপোনালোকৰ বহুমিলা সময় খৰচ কৰিব বিচৰা নাই যদিহে আপোনালোকে অনলাইন কেনেকৈ কৰিব লাগে সেইটোৰ ভিডিঅ' বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰি জনাবলৈ নাপৰিব মই আজিয়ে আবেলিলৈকে এই ভিডিঅ'টো দিবৰ বাবে চেষ্টা কৰিম গতিকে আশা কৰোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লে উপকৃত কৰিলে যদিহে ভাবে ভিডিঅ'টোৱে আপোনালোকক উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰিব এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰিব যদিহে এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবছক্ৰাইবৰ নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আকৌ যদিহে এই এডভাৰটাইজমেণ্টটো আপোনালোকক লাগে ডেছক্ৰিপশ্যন বক্সত টেলিগ্ৰাম গ্ৰুপৰ লিংক দিয়া আহি আছে আপোনালোকে টেলিগ্ৰাম গ্ৰুপত এড হৈয়ে আপোনালোকে এই এডভাৰটাইজমেণ্টটো চাব পাৰিব যদি ভাবে কিবা ভুল ইনফৰ্মেশ্যন দিওঁ তেতিয়াহ'লে অনুগ্ৰহ কৰি ক্ষমা কৰি দিব অন্য এটা ভিডিঅ'ত নিশ্চয় আপোনালোকক লগ পাম তেতিয়ালৈকে মই জ্যোতিপলিত এই ভিডিঅ'টোৰ পৰা বিদায় মাগিব বিচাৰিছোঁ ধন্যবাদ জয় অসম